অন্ধবিশ্বাসৰ বাবে ৰাজ্যত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে গঁড়ৰ হত্যা। এতিয়া আন্তঃৰাষ্ট্ৰীয় বজাৰত গঁড়ৰ চাহিদা বৃদ্ধি পাইছে। বিশ্ব গঁড়ৰ সৰগৰ বজাৰখন চীন দেশৰ পৰাই নিয়ন্ত্ৰিত হয়। এই তাৎপৰ্যপূৰ্ণ মন্তব্য বিশিষ্ট সাংবাদিক তথা লেখক মৃণাল তালুকদাৰৰ। আজি ডিব্ৰুগড় জেউতি মৰল সংঘত গঁড় হত্যা আৰু গঁড়ৰ সৰগৰ চোৰাং ব্যৱসায় শীৰ্ষক বিষয়ক লৈ বিশিষ্ট সাংবাদিক মৃণাল তালুকদাৰৰ সৈতে এক অন্তৰংগ আলাপত মিলিত হয়। বিশিষ্ট সাংবাদিকগৰাকীৰ দ্বাৰা ৰচিত মান্দালয় শীৰ্ষক গ্ৰন্থখনৰ আদ ধৰি ডিব্ৰুগড় অন্যতম সামাজিক সাংস্কৃতিক অনুষ্ঠান খোজ অসমৰ উদ্যোগত আৰু জেউতি মৰল সংঘৰ সহযোগত অনুষ্ঠিত অন্তৰংগ আলাপত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাই থকা গড় হত্যা প্ৰতিৰোধ কৰাৰ সন্দৰ্ভত বিস্তৃতভাৱে আলোকপাত কৰা হয়। স্বাভাৱিকতে অন্ধবিশ্বাসৰ কাৰণতে অসমত এশিঙীয়া গড়ৰ নিৰ্ধনযোগ্য অব্যাহত থকাৰ কথা উল্লেখ কৰি এই ক্ষেত্ৰত জনসাধাৰণৰ মাজত বলিষ্ঠভাৱে সজাগতাৰ প্ৰয়োজন বুলিও মত ব্যক্ত কৰে বিশিষ্ট সাংবাদিকগৰাকীয়ে। বিশিষ্ট সাংবাদিক মৃণাল তালুকদাৰে আৰু কয় যে সাময়িকভাৱে অসমত গড় হত্যা হ্ৰাস পালেও ইয়াক লৈ সন্তুষ্ট হোৱাৰ কোনো যুক্তি নাই, কিয়নো য'ত চাহিদা থাকে তাত যোগান থাকিবই। যিহেতুকে চুবুৰীয়া ৰাষ্ট্ৰ চীন দেশত এখন মুক্ত বজাৰ আছে, গতিকে অসমত গড় হত্যাৰ সম্ভাৱনা সদায় থাকিব। সেয়ে গড় হত্যা হ্ৰাস কৰাৰ ক্ষেত্ৰত লাভ কৰা সাময়িক সফলতাত সন্তুষ্টি লাভ কৰি অসম চৰকাৰে ইয়াক নিৰ্মূল কৰাৰ বাবে এক দৃঢ় পদক্ষেপ গ্ৰহণ কৰিব লাগিব। মনোজ কুমাৰ বৰুৱাই আঠ ধৰা অন্তৰংগ আলাপ অনুষ্ঠানত বিশিষ্ট শিল্পী ছৈয়দ চাদুদ্দাহ, ভৱেশ গোস্বামী, অধ্যাপক ডক্টৰ মুকুল শৰ্মা, ডক্টৰ শৰৎ শৰ্মা, ৰাজেন গোহাঁই, নীৰেণ বৰুৱা, অৱসৰপ্ৰাপ্ত জিলা উপায়ুক্ত প্ৰণৱ গোহাঁইকে ধৰি ভালেসংখ্যক বিশিষ্ট ব্যক্তিয়ে উপস্থিত থাকে।